করেছে সূর্যা কনক্রিটেক সিমেন্ট এন্ড মোর এয়ারটেল ইন্ডিয়াস বেস্ট ভিডিও এক্সপিরিয়েন্স পলিক্রল ইন অ্যাসিডিটি আউট দাদার ভরসা উইদাউট এনি ডাউট পলিক্রল পেডিয়াশিয়োর 7 প্লাস স্পেশালাইজ ইন নিউট্রিশন ফর 7 প্লাস চিলড্রেন আর অ্যাপোলো আলফা এড মোর থ্রিল টু ইয়োর বেস্ট এনিৱেজ মই এতিয়া ফ্ৰেছ হৈ লওঁ অ তুমি এতিয়া যাবানে নাযাওঁ হ'ব দিয়া বেলেগ এদিন লৈ যাওঁ তাৰমানে হেনাইও মোক মিছা কথা ক'লে কিন্তু কিয় সময়ত শুই আছা যে কঁকালটো বেছি বিষাইছে নেকি নাই এনেও ফাঁকি নিদিবাচোন তুমি এই সময়ত শুই থকা মানুহ নহয় নিশ্চয় তোমাৰ গাটো বেছি বেয়া হৈছে সঁচা কথা কোৱাচোন মই যোৱাৰ পৰা চাগে পাকঘৰতে সোমাই আছা কথা ক'লে শুনিলেহে কোনোবাই বেয়া পাব বুলিহে তোমাৰ বেছি চিন্তা কিনো হোৱাই নোহোৱাই একেবোৰ কথাকে কৈ থাক পাহৰি নাযাবি আমি নিজৰ ঘৰত নহয় লোকৰ ঘৰত আছো দুটা কথা বেছিকৈ শুনিলেও ঘৰৰ কাম কৰিবই লাগিব এইখন ঘৰ নাথাকিলে কাইলৈ পৰহিলৈ আমি ক'ত থাকিম কি খাম এই কথা কেতিয়াও পাহৰি নাযাবি মা তুমি এনেকৈ ৰিয়েক্ট কৰিলা যে বেয়া পালেও কিছুমান কথা মিলাই চলিবলৈ শিক তোৰ খং আৰু জেটৰ কাৰণে এইখন ঘৰত থকাৰ কেতিয়াবা আশ্ৰয়কণো আমি হেৰুৱাব লাগিব অডিশ্যন দিবলৈ গলো অ' মাই গড ইমান ডাঙৰ প্ৰডাকচন হাউচ আছিলে প্ৰডাকচন হাউচ আকৌ মানে কোম্পানী যিয়ে চিনেমা বনাই আৰু বাবা কি জানা তাৰে এজনটো বহুত ডাঙৰ ডাইৰেক্টৰ আছিলে তাৰপিছত মই সোমাই গৈ নিজৰ ইন্ট্ৰডাকচনটো দিলো আৰু যেতিয়াই মই ডাইলগ ক'লো সকলোৱে মোৰ মুখখনলৈ চাই থাকিল গোটেইবোৰ যেন চাইলেণ্ট হৈ পৰিল তুমি এইবোৰ ইমান সহজ বুলি ভাবিছা এতিয়াতো অডিশ্যনহে হৈছে তাৰপিছত ইমানবোৰ ছোৱালীৰ মাজত মোক ছিলেক্ট কৰিব তাৰপিছত মোক মাতিব মোক কণ্টেক্ট কৰিব তাৰপিছত মই হ'ম এখন ডাঙৰ চিনেমাত এক্ট্ৰেছ আৰু যদি তোক ছিলেক্ট নকৰে কিয় নকৰিব মই ইমান ভাল এক্টিং কৰিছো চাবাচোন মোকে ছিলেক্ট কৰিব কাৰণ কাৰণ মোৰ নিচিনা এক্টিং কোনেও কৰিবই নোৱাৰে বহুত ইম্পৰ্টেণ্ট কাম এটাত যাবলগীয়া হোৱাৰ কাৰণে তোক পিক আপ কৰিম বুলি কৈও কৰিব নোৱাৰিলো ইটছ অকে কিন্তু তই ফোনটো ৰিচিভ কৰি জনাব লাগিছিলে মই এনেই ৱেইট কৰি থাকিলো ঐ তই সঁচাকে বেয়া পোৱা নাইতো নাই পোৱাও বাট আই প্ৰমিছ ফ্ৰম নেক্সট টাইম যিকোনো কামত বিজি থাকিলেও তোৰ ফোনটো ৰিচিভ নকৰাকৈ নাথাকো হ'ব দে কিনো একেটা কথাতে পেহেনিয়াই আছ মই বেয়া পোৱা নাই বুলি কৈছো নহয় একচুৱেলি আজি মই মাকো ফাঁকি দিবলগীয়া হ'লো মায়ে মই ক'ত গৈছিলো তোক সুধিছিলে নেকি অঁ সুধিছিল আৰু তই যে মোৰ ফোনটো ৰিচিভ কৰা নাছিলি সেইটোও কৈছো কিন্তু মই যে কথাটো অলপ বেলেগ ধৰণে ক'লো কি ক'লি নহয় নহয় মানে তই যে মোলৈ ফোন কৰিছিলে এইটো মই ক'লো
আর মই যে রিসিভ করা নাছিলো হেতুও কইছো। তেনেহলে তইনো ফাকি দিলি কত? নহয়, মই কলু যে মই তোক মেসেজ করেছো মই ক্লাসত আছো বলি। তই মোক কিয় ফসালি বাৰু কচোন? সেইবোৰ মই ভাল নাপাও। মামি এটো এতিয়া মুখে বেয়া পাব। কামটো কৰি মোৰো বেয়া লাগিছে, কিন্তু মোৰ যে উপায় নাছিল। মামি এটো এতিয়া মুখে ফাকি দিয়া বুলি ভাবিব? হব আৰু দে, এই ভাবলৈ তই মোক বচাই দে। নেক্সট টাইম পৰা মই তেনেকুৱা কেতিয়াও নকৰোঁ। মিছা মিছি ফসালে মই ভাল নাপাও। ইমাননো সঁচা কথা কব নোৱাৰাকৈ তই ক'ত গৈছিলি? হব দে, যি কৰিলি কৰিলি, কিন্তু আগলৈ সব কথাতে মোক টানি নানিবি। হনিয়েক বিলাকটো এনেকুৱা কামতে কামত আহে। চাওগুচ, হয় আপুনিয়ে কৈছো? কালি আপুনি অডিশ্যন দিছিল? হয় হয়। আপোনাক অডিশ্যনত ছিলেকশ্যন কৰা হৈছে। কি ইমান সোনকালে? কিন্তু কেনেকৈ হ'ব? ট্ৰাষ্ট মি, আপুনি কি ঠিক কাইলৈ এনেকুৱা এটা দিন নাহে? ইমান ভাল এটা সুবিধা পাইছ, যিকোনো উপায়ে তই মাত্ৰ এচিভ কৰ। হনিয়েক বিলাকটো এনেকুৱা কামতে কামত আহে। চাওগুচ, মিছ অবনী হয়নে? হয়, অবনীয়ে কৈছো। কালি আপুনি অডিশ্যন দিছিল? হয় হয়। আপোনাক অডিশ্যনত ছিলেকশ্যন কৰা হৈছে। কি ইমান সোনকালে? আই মিন ইমান সোনকালে হ'ব বুলি ভবাই নাছিলো। আমি সকলো কাম সোনকালে কৰো। আচ্ছা, মই এতিয়া কি কৰিব লাগিব? এতিয়া আপুনি ফটোগ্ৰাফ জমা দিব লাগিব। ঠিক আছে, কিন্তু এটা কথা মনত ৰাখিব, সেইবোৰ পৰ্টফলিঅ' প্ৰফেচনেল হ'ব লাগিব। আই মিন ভাল ফটোগ্ৰাফাৰ হ'ব লাগিব। বুজি পাইছে নহয় মই কি ক'ব বিচাৰিছোঁ? হয় হয়, কিন্তু কেতিয়ালৈ জমা দিব লাগিব? আপুনি এসপ্তাহৰ ভিতৰত জমা দিব লাগিব। ঠিক আছে ঠিক আছে, হ'ব, এতিয়া ৰাখিছোঁ। প্ৰফেচনেল ফটোগ্ৰাফাৰ, তই ইমান চিন্তা কৰিছ কিয়? এসপ্তাহ আছে নহয় আমাৰ হাতত, টেনচন নল'বি, কিবা এটা নহয় কিবা এটা হ'বই। কেনেকৈ হ'ব কচোন? ইমান ইজি বুলি ভাবিছ নেকি? মোক ভাল ফটোগ্ৰাফাৰ এজনৰ দৰকাৰ, আৰু তাৰ কাৰণেতো বহুত টকাৰ প্ৰয়োজন হ'ব। মই কৈছো নহয় তোক টেনচন নল'বি, পইচা মেনেজ হৈ যাব। তই মাত্ৰ ফটোগ্ৰাফাৰৰ পৰা টাইমটো ল। কিন্তু কেনেকৈ হ'ব? ট্ৰাষ্ট মি অগ্নি, কি ঠিক কাইলৈ এনেকুৱা এটা দিন নাহে। ইমান ভাল এটা সুবিধা পাইছ, যিকোনো উপায়ে তই মাত্ৰ এচিভ কৰ, আৰু তাৰ কাৰণে তোক যিমান সহায় কৰিব লাগে মই কৰিম। তই মাত্ৰ হাৰি নাযাবি। হেনা। অ মামি। তোৰ লগত মোৰ এটা কথা আছে। অ কওকচোন। তই জান যে মই মিছা কথা কোৱা মানুহ, একেবাৰেই ভাল নাপাওঁ। কিন্তু তই বারে বারে মোৰ লগত হে একেটা কামকে কৰি থাক কিয়? মই কি মিছা কথা কলো? মোৰ সন্মুখত মিছা কথা কৈ কোনো হাৰি যাব নোৱাৰে, এই কথাটো মই তোক আগতেও বহুতবাৰ সকিয়াই দিছো, কিন্তু তথাপিও তই এইবোৰ কি হৈছে হিনা? মামীয়ে কি কৈছে মই একো ধৰিব পৰা নাই মা। এতিয়া এক্টিং কৰি নেদেখুৱাবি, মই তোক বারে বারে সোধাৰ পিছতো ঋষভে তোৰ ফোনটো ৰিচিভ কৰা নাই বুলি কৈছিলি কিয়? মামি মিছা মিছি মোক গালি পাৰি নাথাকিব, ডাঙৰে নহয় নহয়, মানে
মই যে মোলৈ ফোন কৰিছিলে তোমাক ক'লো আৰু মই যে ৰিচিভ কৰা নাছিলো সেইটোও কৈছো। তেনেহ'লে তইনো ফাঁকি দিলি ক'ত? নহয়, মই ক'লো যে মই তোক মেছেজ কৰিছো মই ক্লাছত আছো বুলি। কি হ'ল, মুখৰ মাত নাইকিয়া হ'ল যে? দেখিছে বাইদেউ, মই আপোনাক আপোনাৰ ছোৱালীৰ কথা এনেই কৈ নাথাকো নহয়। ৰ, মোৰ কথা এতিয়াও শেষ হোৱা নাই। তই ঋষভৰ বিষয়ে এই কথাটো কৈ কি প্ৰমাণ কৰিব খুজিছিলি হা? আহাৰে, যিটো ল'ৰাই তোক ইমান মৰম কৰে তই সেইটো ল'ৰাৰ বিষয়ে? মামাৰৰ লগত মই এই বিষয়ে আলোচনা কৰিব লাগিব। কিন্তু মামি, সৰু ল'ৰা ছোৱালীয়ে কিছুমান কাম কৰিলে ক্ষমা কৰি দিব পাৰি, কিন্তু তই এতিয়া ডাঙৰ হৈছ, আজি এইটো কাম কৰিছ, কালিলৈ হয়তো ইয়াতকৈও ডাঙৰ কাম কৰিবি। তোক কোনো পধ্যেই ক্ষমা কৰি দিয়াটো পচিবল নহ'ব। কিতাপৰ নাম পঢ়ি পঢ়ি ভাগৰ লাগি গৈছে। শ্বেক্সপিয়াৰ কিতাপ বা ক'ত আছে? এই ভগৱান, সোনকালে দেখাই দিয়া আৰু। যিটো কৰিম বুলি ভাবোঁ সেইটো মই কৰিহে এৰোঁ। তুমি নিজকে শক্তিশালী বুলি ভাবিব পাৰা, কিন্তু তোমাতকৈ শক্তিশালী হৈছে সময়, আৰু মই সেই সময়খিনিলৈ বাট চাই আছোঁ। লাহে লাহে সকলো গম পাই যাবা, মাত্ৰ মোৰ নামটো মনত ৰাখিবা। অভনি, ইউ গেট দেট? কিতাপৰ নাম পঢ়ি পঢ়ি ভাগৰ লাগি গৈছে। শ্বেক্সপিয়াৰ কিতাপ বা ক'ত আছে? এই ভগৱান, সোনকালে দেখাই দিয়া আৰু। নাই, এনেকৈ নোৱাৰি, কোনোবা এজনৰ হেল্প লোৱা ভাল হ'ব নেকি? এক্সকিউজ মি, ইয়েছ, ইফ ইউ ডোন্ট মাইণ্ড, মোক এটা আপুনি হেল্প কৰিব পাৰিব নেকি? কওকচোন, আপোনাক কেনেধৰণৰ হেল্প লাগে? একচুৱেলি মোক শ্বেক্সপিয়াৰৰ কিতাপ এখন লাগিছিল। নামটো কি? নামটো মানে যিকোনো ফেমাছ কিতাপ এখন দিলেই হৈ যাব। তেখেতৰ সকলোবোৰ ড্ৰামাই পপুলাৰ, কিন্তু আপোনাক বা কোনখন লাগে? ৰ'ব, মই বুজি পাইছোঁ। আহক, মই আপোনাক এখন ছিলেক্ট কৰি দিম। থেংক ইউ, থেংক ইউ ছ' মাছ। অ'কে অ'কে, আহক। ৰক্ষা, বাবা, তোমাৰ গা বেয়া আৰু কাম কৰি আছে যে। গা বেয়া হৈছিল, এতিয়া ভাল পাইছো। মনে মনে থাকা, বলা আমি যে ডক্টৰৰ ওচৰলৈ যাওঁ। বলা বলা বলা। এ, ডক্টৰৰ ওচৰৰ পৰা আহিছোহে। কৈছা, এই টোপোলা, এই টোপোলা দৰৱ দি পঠিয়াইছে। ইমান টকা খৰচ হ'ব বুলি জনা হ'লে ডাক্তৰৰ ওচৰলৈ নগ'লোহেঁতেন পাই। গোটেই মাহটো এতিয়া কেনেকৈনো চলিম তাৰেই চিন্তা হৈছে। হ'ব দিয়া বাবা, কিবা এটাতো মেনেজ কৰিবই লাগিব, তুমি টেনশ্যন নল'বা। নহ'লে তোমাৰ ঔষধখিনি এনেই যাব নহয়, চব ঠিক হৈ যাব। ৰ'বা, মই তোমাৰ কাৰণে চুপ বনাই লৈ আহোঁ। এয়াটোতো পইচা গৈ আছে। এইখন লওক, জুলিয়াছ চিজাৰ। থেংক ইউ। কিন্তু এইখন এইখন গোটেইখন পঢ়ি শেষ কৰিব লাগিব নেকি? মানে, আই মিন, মই জাষ্ট কথাখিনি জানিবৰ কাৰণেহে লাগে, কিবা শ্বৰ্টকাট নাই?
এইখন শ্বেক্সপিয়াৰৰ কিতাপ হয়। আপোনাৰ ঘৰলৈ যোৱা ৰাস্তা নহয় নহয়, য'ত আপুনি শ্বৰ্টকাট বিচাৰি ফুৰিব। এতিয়া মই এখন দেখোন গোটেই দিনে ৰাতি পঢ়িয়ে শেষ কৰিব লাগিব। হে ভগৱান, এতিয়া এয়া পিছলে বা আৰু কি কি কৰিব লাগিব? কি যে জ্বালা নহয়, মোক বাৰু কিহে পাইছিলে মিছা কথা ক'বলৈ? তাইক ইমপ্ৰেছ কৰিবলৈ গৈ এতিয়া দেখোন মই নিজে ডিপ্ৰেছ হৈ গৈছোঁ। যিটো কৰিম বুলি ভাবোঁ সেইটো মই কৰিহে এৰোঁ। তুমি নিজকে শক্তিশালী বুলি ভাবিব পাৰা, কিন্তু তোমাতকৈ শক্তিশালী হৈছে সময়, আৰু মই সেই সময়খিনিলৈ বাট চাই আছোঁ। লাহে লাহে সকলো গম পাই যাবা। মাত্ৰ মোৰ নামটো মনত ৰাখিবা, অভনি। ইউ গেট দেট? Surya Konkitek, Cement and More, Airtel, India's best video experience. Polycrol in, acidity out. Dhadar bharakha without any doubt. Polycrol. Pediasure 7 Plus, specialized in nutrition for 7 Plus children. Aru, Apollo Alpha, add more thrill to your beast.